Hello guys, welcome back to a new video. Aaj mai actually vlog banana hai mane. Eto actually hol eta guidance video hol. So I recently gom paisu je CWE exam hoy gol, even result ulai gol. CWE common entrance exam. Eto exam to mane actually basically engineering college mane admission pabo karone mane eta entrance exam hoy. So result to dile eta counseling joldi hoy jabo. So apnar loge mane jodi mane Barak Valley Engineering College pai mane moi Barak Valley Engineering College sorry to introduce korle bhar thakle moi. I am a Barak Valley Engineering College student. So, I am a Barak Valley Engineering College student. I am a student of the University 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 of the ডিব্ৰুগড় পৰা লামডিং লোকে আহিব লাগিব লামডিং ডিব্ৰুগড় টু লামডিং সব আপোনালোকে ট্ৰেইনত মানে সার্চ কৰি যাব ডিব্ৰুগড় পৰা লামডিং তাৰছত লামডিংৰ পৰা আৰু বেলেক ট্ৰেইন লব লাগিব লামডিংৰ পৰা আপোনালোকে বাদারপুৰ লোকে আহিব বাদারপুৰ নহলে কৰিমগঞ্জ বাট কৰিমগঞ্জ মই প্ৰিফাৰ নকৰো সো বাদারপুৰটো বেছি ভাল হনে আপোনালোকে বাদারপুৰ লোকে আহিব বাদারপুৰ টু কৰিমগঞ্জৰ আগতে পাই সো বাদারপুৰত মানে নামি গলে ভাল তাৰছত বাদারপুৰত নামি পলাই হৈ গলে এটো ডিব্ৰুগড় ধেমাজি টু ইয়াত লৈকে থাকে বলে এটো গলো বাকী আৰু লোৱাৰ আসাম আপাৰ আসাম সাইডৰ আৰু বাকী ডিষ্ট্ৰিক্টবোৰ আছে জেনেগি আছে এটো ডিব্ৰুগড় ডিষ্ট্ৰিক্ট হল তাৰছ আৰু জৰহাট আছে গোলাঘাট আছে এবোৰ সব মানে লামডিং লোকে তো হেবল গৈ এটো মানে এটা কমন পইণ্ট হল এটা জাংচন হল লামডিং জাংচন লৈকে আহিব তাৰ পিছতহে মানে আৰু বেলেগ ট্ৰেইন এটা পাব তাৰছ লামডিঙৰ পৰা বেলেগ ট্ৰেইন বহুত বহুত পাই যাব বহুত ট্ৰেইন আছে মানে তাৰছ আৰু লামডিং টু বাদারপুৰ জাংচন আপোনালোকে ডাইৰেক্ট যদি আপোনালোকে ডিব্ৰুগড় পৰা আহে তেনে ডাইৰেক্ট ট্ৰেইনো আছে এটা সেইটো বাট অকল সেইটো অকল চানডে দিনাখনে মানে সেইটো চলে অকল চানডে এইটো বাৰাক ব্ৰহ্মপুত্ৰ এক্সপ্ৰেছ ট্ৰেইনৰ নামটো হ'ল বাৰাক ব্ৰহ্মপুত্ৰ এক্সপ্ৰেছ চ' আপোনালোকে যদি চানডেত আহে তেনে সেইটো ট্ৰেইনত ডাইৰেক্ট আহিব পাৰিব যেন মানে ইমান চেঞ্জ কৰিব নালাগে কিন্তু ডাইৰেক্ট আপোনালোকে নতুন মানে সেইকাৰণে ডাইৰেক্ট এইটোতে আহিব পাৰিব তাৰপিছত বাদারপুৰ অহাৰ পিছত আপোনালোকে তাৰ পৰা বেলেগ গাড়ী দি মানে লাইন গাড়ী দি আহিব লাগিব লাইন গাড়ী মানে একচুৱেলি তাত ষ্টেচনত বহুত মানে অট' বহুত থাকে অট' নহ'লে এনে চাৰিচকীয়া গাড়ীও থাকে মানে আপোনালোকে হায়াৰ কৰি পেলাই আহিব লাগিব আৰু মই মানে প্ৰিফাৰ কৰিছোঁ মানে আপোনালোকে যেতিয়া ফাৰ্ষ্ট টাইম হ'ব তেতিয়া ষ্টেচনৰ পৰা ডাইৰেক্ট হায়াৰ কৰি পেলাই গাড়ী আহিব কেলেকি মানে ইমান কষ্ট নহয় বুলি চ' আপোনালোকে ড্ৰাইভাৰক ক'ব যে আমি কি কয় বাৰাক ভেলী ইঞ্জিনিয়াৰিং কলেজ নিৰালা যাব কৈছোঁ তাৰপিছত সেইটো মানে নিজলৈ আহিব তাৰপিছত ভাড়া এৰাউণ্ড 350-400 এনেকৈ ল'ব যদি বেছি কয় তেনে আপোনালোকে কৈ পেলাই মানে সিহঁতক ক'ব পাৰিব যে মানে অলপ কম কৰি পেলাই কমাই দিব এক্সুৱেলি মানে ভাড়াটো ইমান দূৰ নাই তাৰপৰা বাদারপুৰটো আমাৰ কলেজ 17 কিলোমিটাৰ আছে বাট একচুৱেলি ৰাস্তাটো একচুৱেলি বহুত বেয়া মানে আধা ৰাস্তাবোৰৰ ৰাস্তা বহুত বেয়া সেইটো কাৰণে মানে একচুৱেলি ইয়াতে দাম বহুত বেছি হয় সেইটো কাৰণে চ' এইটো হ'ল আপাৰ আসাম চাইডৰ এতিয়া মানে আৰু এটা আছিলে এতিয়া আপোনালোকে মানে যদি ট্ৰেইনেদি আহিব তেতিয়া টিকেটটো এৰাউণ্ড 10-15 দিনৰ আগতে কৰি ল'ব টিকেট বুক কৰিব বিকজ এইটো চাইডৰ আহিবলৈ মানে ট্ৰেইন টিকেট বহুত কম থাকে লামডিংলৈকেতো আহি যাব মানে এইটো জল্দি পাই যাব বাট লামডিঙৰ পৰা বাদারপুৰলৈকে মানে যোনটো অহা টিকেটটো থাকে যে সেইটো মানে অলপ জল্দিকৈ বুক কৰিব এৰাউণ্ড 10-15 দিনৰ আগতে বুক কৰিব চ' মানে সেইটো কৰিলে ভাল আৰু যেতিয়া এভেইলেবল টিকেট থাকিলে তেতিয়া মানে বুক কৰি ল'ব নহ'লে পিছত বহুত পিছত নাপায় আৰু কমকৈ টিকেট থাকে সেইটো কাৰণে সেইটোৱে টিপ আছিলে তাৰপিছত এতিয়া হ'ল লোৱাৰ আসাম চাইডৰ লোৱাৰ আসাম চাইডৰ মানে মই ইমান কথা নাজানো সেইকাৰণে মই মোৰ এটা ফ্ৰেণ্ডক অনুৰোধ জনাইছোঁ যে সি আহি পেলাই মানে সি কৈ দিব কেনেকৈ কি কথা কেনেকৈ আহিব লাগে চ' মই তাক মানে আহিবলৈ মানে এতিয়া আপোনালোকক ইনফৰ্মেশ্যন দিবলৈ কৈছোঁ হেল্ল' গাইজ মোৰ নাম ফাৰুক আৰু মই বৰপেটা ডিষ্ট্ৰিক্টৰ হয় তো লোৱাৰ আসামৰ যিটো ডিষ্ট্ৰিক্ট আছে বঙাইগাঁও আছে তাৰপিছত ধুবুৰী আছে এইফালে কোকৰাঝাৰ বা বৰপেটা আৰু আৰু বাক্সা এইবিলাক ডিষ্ট্ৰিক্টৰ পৰা মানে কেনেকৈ আহিব আপোনালোকে মানে দুটা ট্ৰেইনেৰে আহিব পাৰে নহ'লে বাছেৰে আহিব পাৰে বাছেৰে মই প্ৰিফাৰ নকৰোঁ বাছেৰে কেনেকৈ আহিব পাৰে মানে প্ৰথমত আপোনাৰ ডিষ্ট্ৰিক্টৰ পৰা গুৱাহাটীটো আহিব গুৱাহাটীৰ ISBT যিটো আছে বাছ ষ্টেণ্ড তাৰপৰা ডাইৰেক্ট মানে শিলচৰ পোৱা যায় শিলচৰ মানে পোৱাৰ আগতে বদৰপুৰ আছে বদৰপুৰত নামিব লাগে সেইটো মই প্ৰিফাৰ নকৰোঁ ৰাস্তা বেয়া তাৰমানে শ্বিলং চাইডৰ ৰাস্তা বেয়া সেইটো মানে অলপ ৰিস্ক হয় সেইটো ট্ৰেইনত আহিবা ট্ৰাই কৰিবা তো ট্ৰেইনত কেনেকৈ আহিবা বঙাইগাঁও বা কি বৰপেটা ডিষ্ট্ৰিক্টৰ পৰা মানে কি বৰপেটা ৰোড আছে ধুবুৰী চাইডৰ পৰা এটা মানে
দুটা ট্রেন আছে ম্যাক্সিমাম দুটা ট্রেনে পাওয়া যায় হল কাঞ্চনজঙ্ঘা আর ওটা আছে তোমার শিলচর কম্পাইটার এক্সপ্রেস বা ওটা আছে টিবিসি কম্পাইটার এক্সপ্রেস এটা আছে সো লোয়ার আসামের পরা তিনটা বা দুটা ট্রেন আছে এটা হল শিলচর কাঞ্চনজঙ্ঘা এক্সপ্রেস আর আরও আছে তোমার টিবিসি শিলচর এক্সপ্রেস আর কম্পাইটার শিলচর এক্সপ্রেস মানে এটা উইকলি চলে এবার আহে ডাইরেক্ট ট্রেন বদরপুর লাগে আহে বদরপুর লাগে ডাইরেক্ট আহে আর মানে ই কি এই কাঞ্চন গোটেটা ট্রেন তুমি রাতে পাবা রাতে 11টা 12টা বা 1টা সেইটো পাবা আর ইয়াতে রাতেপা দুপুরে আহি পাবা বদরপুর 12 ঘন্টা 13 ঘন্টা লাগে লেট মারে কেতিয়াবা এইটো হল ডাইরেক্ট ডাইরেক্ট ট্রেন তোমার মানে তোমার ডিস্ট্রিক্টের পৰা বদরপুর লৈ আর এটা আছে উপায় আছে কি তুমি প্রথম গুৱাহাটী লৈ আহিব পাৰিবা আর গুৱাহাটীৰ পৰা ডাইরেক্ট বদরপুর ট্রেন আহিব পাৰিবা এতিয়া বদরপুরৰ পৰা কেনেকৈ আহিবা এইটো কৈছে হৈ যেতে বা কেব এই কি অটো ভাড়া কৰি হায়াৰ কৰিব পাৰিবা ঠিক আছে বা এনে ই আৰু মানে সিংগল এনে মানে নৰ্মেল গাড়ীত নাহিবা মানে চিন চিনি নাপাবা প্ৰথম প্ৰথম মানে কি আছে যে বদরপুৰৰ পৰা কামৰা কি আছে মকৈ ভাঙা এটা জেগাৰ নাম আছে তাত নামিব লাগে আকৌ মকৈ ভাঙাৰ পৰা বেলেগ গাড়ী লৈ কলেজ আহিব নিৰালা আৰু মানে গাড়ী দেখিলে এনেকৈ আহিলে মানে যিয়ে একদম কেচি কেচি গাড়ী সোমাব নহয় মই আৰু গৰমো বহুত বেছি আপোনালোকে মানে বহুত কষ্ট পাব সেইকাৰণে মানে হায়াৰ কৰি পেলাই প্ৰিফাৰ কৰিছো ডাইৰেক্ট অটো লৈ আহিবা সোমবাৰ ৰাস্তা মানে অলপ বেয়া আছে সেইকাৰণে অলপ দাম ল'ব বেছি ল'ব পাৰে কিন্তু এতিয়া ভাল হৈ আছে তোমালোকে ভাল হ'ব পাৰে ইমানে আছিলে চ' গাইজ আমাৰ ভিডিঅ'টো মানে ইয়াতে এণ্ড কৰিছোঁ আৰু ডিছক্ৰিপশ্যনত মানে যি এইটো ৰুলছবোৰ নাম জেগাৰ নাম এইখিনি মানে ভালকৈ ক্লিয়াৰলি তাত লিখি দিম তাৰপিছত আপোনালোকে মানে ইয়াত অহাৰ আগত মানে ট্ৰেইনবোৰ এইকেইটা চাৰ্জ কৰি পেলাই চাই ল'ব আৰু টিকেট সেইটোৱে মই কৈছোঁ মানে টিকেট আগতে বুক কৰিব সেইটো মানে এটা ডাঙৰ ৰিমাইণ্ডাৰ আছিল টিকেট আগত বুক নকৰিলে মানে বহুত কষ্ট ইয়াত টিকেট আপোনালোকে পাবলৈ নোৱাৰে সেইকাৰণে মানে আগত যিমান জলদি যিমান পাৰে সিমান জলদি আগতে মানে বুক কৰিব এতিয়া মানে যোনটো কাউন্সিলিং হোৱাৰ পিছত যোনটো আপোনালোকে ডকুমেণ্ট ছাবমিশ্যন কাৰণে মাতিব কলেজত তেতিয়া মানে সেইটো ডেটটো গম পালে আৰু টিকেট বুক কৰি ল'ব আৰু লগালগে টিকেট বুক কৰি ল'ব তাৰপিছত সেইটো কৰিলে ভাল আৰু চ' সেইটোৱে আছিলে আৰু তাৰপিছত আৰু মানে কিবা ইনফৰ্মেশ্যন লাগে যদি আপোনালোকে কমেণ্ট বক্সত লিখিব পাৰিব তাৰপিছত আমি মানে ৰিপ্লাই কৰিম আৰু যদি বহুত জলদি ৰিপ্লাই কৰি দিম ঠিক আছে থেংক ইউ গাইজ বাই বাই বাই